ছাত্ৰ ছাত্ৰীসকল আমি আলোচনা কৰিম আজি ৰেজনেন্স সংস্পন্দন গঠন এতিয়া ৰেজনেন্সৰ ডেফিনেশ্যন বা আইডিঅলজিটো কি আমাৰ একচুৱেলি ৰেজনেন্স টু দ্য কনচেপ্ট অফ ৰেজনেন্স একৰ্ডিং টু দ্য কনচেপ্ট অফ ৰেজনেন্স হোৱেন এভাৰ এ ছিংগল লুইচ ষ্ট্ৰাকচাৰ কেন নট ডেছক্ৰাইব এ মলিকুল একুৰেটলি ইয়াৰ কৈছে কি আমাৰ এটা লুইচৰ সাধাৰণ গঠনেই আমাৰ গোটেই মলিকুলটোৰ প্ৰপাৰ্টিখিনি একুৰেটলি অৰ্থাৎ শুদ্ধভাৱে ডিটাৰমাইন নকৰে এ নাম্বাৰ অফ ষ্ট্ৰাকচাৰ্ছ উইথ চিমিলাৰ এনাৰ্জি আমি বহুতো নাম্বাৰ অৰ্থাৎ বহুকেইটা গঠন তাৰ আমাৰ এনাৰ্জিৰ মান একে হ'ব পজিশ্যনছ অফ নিউক্লিয়াৰ আমাৰ অৱস্থান সেইবিলাক আমাৰ বণ্ডিং এণ্ড নন বণ্ডিং পেয়াৰ্ছ অফ ইলেক্ট্ৰন আৰু টেকেন এজ দ্য কেননিকেল ষ্ট্ৰাকচাৰ এইবিলাক আমাৰ কেননিকেল গঠনত থাকি যাব আমি নেক্সট এক্সাম্পল হিচাপে ল'লে কেননিকেল ষ্ট্ৰাকচাৰ কোনবিলাক বা এইবিলাক ভালকৈ স্পষ্টভাৱে জানিম of the hybrid which describe the molecule accurately গতিকে এইবিলাকৰ এটা একচুৱেল এটা ষ্ট্ৰাকচাৰৰ দ্বাৰা নহয় কেইবাটা ষ্ট্ৰাকচাৰৰ মেইন এভাৰেজ ষ্ট্ৰাকচাৰ এটাই আমাৰ কি কৰিব একচুৱেল ৰেজনেন্স ষ্ট্ৰাকচাৰ বা এটা মলিকুলৰ একুৰেট ষ্ট্ৰাকচাৰটো ডিটাৰমাইন কৰে এতিয়া যদি আমি কাৰ্বনেট মলিকুলটো এক্সাম্পল হিচাপে লোৱা যায় CO3 - কাৰ্বনেট আয়ন নট মলিকুল CO3 - এটা ইয়াৰ যদি আমি ষ্ট্ৰাকচাৰ চোৱা যায় একচুৱেলি ষ্ট্ৰাকচাৰটো লুইচ ষ্ট্ৰাকচাৰ এইটো হ'ব ইয়াৰ লুইচ ষ্ট্ৰাকচাৰ আমাৰ এইটো হ'ব এতিয়া কি হয় এই যে আমাৰ C+1 ইয়াৰ আমাৰ সিগমা বন্ড এইটো এটা সিগমা বন্ড আছে এটা পাই বন্ড আছে এই পাই বন্ডৰ পজিশ্যনটো যে আমাৰ এইখিনিতে থাকিব তেনেকুৱা কণ্ডিশ্যন নহয় অৰ্থাৎ এই পাই ইলেক্ট্ৰনযোৰ আমাৰ কি হৈ থাকিব পাৰে ৰোটেট হৈ থাকিব পাৰে এণ্টায়াৰ মলিকুলটো গতিকে আমি ইয়াৰ নেক্সট ষ্ট্ৰাকচাৰটো কি পাম C+1 এইখিনিতো থাকিব পাৰে O এটা হ'ব মাইনাছ এটা হ'ব মাইনাছ একেদৰে আমাৰ ডাবল বণ্ডৰ পজিশ্যনটো এই কাৰ্বন অক্সিজেনৰ মাজতো হ'ব পাৰে গতিকে ইয়াত কি হ'ব C+1 O মাইনাছ এইবিলাক হ'ব লোন পেয়াৰ গতিকে ইয়াত আমাৰ কি হয় পাই ইলেক্ট্ৰনজৰ এণ্টায়াৰ মলিকুলটো ডিলোকেলাইজড হৈ থাকিব পাৰে ডিলোকেলাইজ মানে তাত আমাৰ যেনি বা যেনেকুৱা তেনেকুৱাকৈ গোটেই হোল মলিকুলটোত আমাৰ ঘূৰি থাকিব পাৰে গতিকে ইয়াৰ পৰা আমি কি পাম এই তিনিটা ষ্ট্ৰাকচাৰ হ'ব কেননিকেল ষ্ট্ৰাকচাৰ অৰ্থাৎ বা ৰেজনেন্স বা সংস্পন্দন গঠন গতিকে ইয়াৰ পৰা আমি অভাৰৰ ৰেজনেন্স হাইব্ৰিডটো পাম আমি ৰেজনেন্স হাইব্ৰিডটো কি হ'ব CO এতিয়া আমাৰ পাই ইলেক্ট্ৰনযোৰ এইখিনিতেও আহিছে নেক্সট এইখিনিতেও আহিছে এইখিনিতেও আমাৰ আহিছে গতিকে অভাৰঅল 2 নিগেটিভ চাৰ্জ হ'ব গতিকে এইটো হ'ব আমাৰ ৰেজনেন্স হাইব্ৰিড অৰ্থাৎ সংস্পন্দন গঠন এইটো আমাৰ এই দটত যে দিয়া গৈছে এইবিলাক হ'ল আমাৰ পাই ইলেক্ট্ৰনৰ ডিলোকেলাইজিং পাথৱে গতিকে ইয়াত আমাৰ মেইনলি ৰেজনেন্সৰ মেইন কনচেপ্টটো হ'ল কি আমাৰ পাই ইলেক্ট্ৰনৰ পজিশ্যনবিলাক ফিক্স নহয় সেই এণ্টায়াৰ মলিকুলটোত কি কৰি থাকিব পাৰে ডিলোকেলাইজড হৈ থাকিব পাৰে আমি ক'ব নোৱাৰোঁ বোলে এইটো আমাৰ কাৰেক্ট ফৰ্মুলা এই তিনিওটা ফৰ্মুলাৰ আমাৰ যিটো ৰিজাল্টেণ্ট সেই ৰিজাল্টেণ্টটোহে আমাৰ কি হ'ব একচুৱেল কাৰ্বনেট আয়নটোৰ একুৰেট ষ্ট্ৰাকচাৰটো আমাৰ ডিটাৰমাইন কৰাত সহায় কৰে